ভিউয়ার্স এই ভিডিওটোৰ জৰিয়তে জানিম অসমৰ 30খন ভেনচাৰ ডিগ্রি কলেজ অর্থাৎ 30খন যে ভেনচাৰ ডিগ্রি কলেজ অল আসাম উইথ বিটিডি এরিয়া যিসমূহ আছে সকলোবোৰ ভেনচাৰ কলেজৰ প্ৰাদেশিকৰণৰ যিটো লিষ্ট অলৰেডি ওলাইছিলে সেই লিষ্টটোৰ বিষয়ে আজি আলোচনা কৰিবলৈ গৈ আছোঁ লগতে ইয়াৰ এপইণ্টমেণ্টৰ বহু খবৰ ইয়াৰ লগত জড়িত হৈ আছে এই এপইণ্টমেণ্টসমূহ 15 আগষ্টৰ ভিতৰত কেনেকৈ লোৱা হ'ব তাৰ সবিশেষ জানক এই ভিডিঅ'টোৰ জৰিয়তে অসমৰ 30খন ভেনচাৰ ডিগ্ৰী কলেজ ভেনচাৰ ডিগ্ৰী কলেজেছ ৰিচিভিং পাৰ্ট ওৱান গভ কনকাৰেঞ্চ অন অ'ৰ বিফ'ৰ 1/1/2006 এণ্ড আৰ ইলিজিবল ফৰ এজ ফৰ এমেণ্ডমেণ্ট এক্ট 2018 এমেণ্ডমেণ্ট এক্ট অনুসৰি এই 30খন ভেনচাৰ ডিগ্ৰী কলেজক প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে অৰ্ডাৰ প্ৰদান কৰা হৈছে তাৰোপৰি এই প্ৰভিঞ্চিয়েলাইজেশ্যনৰ অৰ্ডাৰটো আৰু ইয়াত কনকাৰেঞ্চটো ধৰা আছে অৰ্ডাৰটোৰ মতে যিটো 18 এক্ট আছিল 18 এক্ট মতে 1/1/2006 আগত যিসমূহ কনকাৰেঞ্চ পাইছিল গভটৰ সেই সকলোবোৰ ইয়াত ধৰা হৈছে প্ৰথমতে চাম আমি 1 নম্বৰতে আছে চিলাপথাৰ ছায়েন্স কলেজ এইখন ধেমাজিত আছে ধেমাজি ডিষ্ট্ৰিক্টৰ আৰু ইয়াৰ যিটো ডেট অফ ৰিচিভিং পাৰ্ট ওৱান গভ কনকাৰেঞ্চ আছিলে বিফ'ৰ 1/1/2006 এইটো 2004 21/9/2004 পোৱা হৈছিলে তেনেদৰে ছেকেণ্ডত আছে ধমধমা আঞ্চলিক কলেজ নলবাৰী কে বি আৰ ডি কলেজ ওদালগুৰি বি টি এ ডি অঞ্চলত পৰে মধ্য কামপিট কলেজ কামৰূপ ৰুৰেলত আছে বামুণ্ডি কলেজ আছে কামৰূপ ৰুৰেলত আছে তেলাহী তেৱাৰাম নাথ কলেজ লখিমপুৰত আছে জিয়াঢল কলেজ আছে ধেমাজিত জি কে বি কলেজ আছে যোৰহাট ইউ এন ব্ৰহ্ম কলেজ চিৰাঙত আছে এইটো বি টি ডি এৰিয়াত পৰে এম কে ডে কলেজ আছে কাছাৰত জনপ্ৰিয় কলেজ আছে বৰপেটাত ওদালগুৰি কলেজ আছে ছায়েন্স ষ্ট্ৰীমৰ এইটো এখন কলেজ আৰু ওদালগুৰিত আছে এইখন বি টি এ ডি এৰিয়াত পৰে মুৰাৰাৰ কলেজ আছে নগাঁৱত আছে হৰেন্দ্ৰ চিত্ৰ কলেজ আছে বৰপেটা আলথাছ সোনাই বি বি চৌধুৰী কলেজ আছে নগাঁৱত আছে ইন্দিৰা গান্ধী কলেজ আছে বঙাইগাঁও বৰপেটা বঙাইগাঁও কলেজ আছে বৰপেটাত আছে যমুনামুখ কলেজ আছে নগাঁৱত যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয় এইটো অনলি ছায়েন্স ষ্ট্ৰীম এইখন যোৰহাটত আছে আগিয়া কলেজ গোৱালপাৰাত আছে উদালি কলেজ নগাঁও লামডিং কলেজ কমাৰ্চ ষ্ট্ৰীম এইখন নগাঁৱত আছে মৰাণ কমাৰ্চ কলেজ ডিব্ৰুগড় ভুৰাগাঁও কলেজ মৰিগাঁৱত আছে কাটাহগুৰি কলেজ নগাঁও হাতশিঙিমাৰী কলেজ ছায়েন্স ষ্ট্ৰীম ৰামপুৰ আঞ্চলিক কলেজ বডোফা ইউ এন ব্ৰহ্ম কলেজ কোকৰাঝাৰ গোলাঘাট পূৰ্বাঞ্চল কলেজ আৰু পূব বনগছৰ কলেজ কামৰূপত মুঠতে 30খন কলেজ 2018 যিখন এমেণ্ডমেণ্ট সেই এমেণ্ডমেণ্ট অনুসৰি সংশোধনী এমেণ্ডমেণ্ট অনুসৰি এই 30খন কলেজক বৰ্তমান প্ৰভিঞ্চিয়েলাইজৰ কাৰণে অৰ্ডাৰ প্ৰদান কৰা হৈছে কিন্তু ক'ব বিচাৰিছোঁ এই 30খন কলেজৰ যি এপইণ্টমেণ্ট শিক্ষকসকলৰ এপইণ্টমেণ্ট সেই এপইণ্টমেণ্টৰ ব্যৱস্থা কৰিব 2020 অৰ্থাৎ বৰ্তমান চলি থকা বৰ্ষৰ 15 আগষ্টৰ ভিতৰত শিক্ষামন্ত্ৰী ডাঙৰীয়া নতুন শিক্ষামন্ত্ৰী ভট্টাচাৰ্যৰ পৰা তেখেতে বাপ লৈছিলে পুনৰ আগতেও শিক্ষামন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে নিজে প্ৰেছ মিটত উত্থাপন কৰিছে এই বিষয়টো নতুনকৈ ক'বলগীয়া বিষয় নহয় কিয়নো তেখেতে নিজে কৈছে আকৌ পুনৰবাৰ কোৱা নাই মই আৰু ইয়াৰ যিটো অগ্ৰগতি মই জাষ্ট অগ্ৰগতিটো কথা ক'ব বিচাৰিছোঁ অগ্ৰগতিটো বৰ্তমান টিচাৰসকলৰ যি প্ৰভিঞ্চিয়েলাইজেশ্যনৰ পোষ্ট প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাম অলৰেডি ফাইল প্ৰস্তুত কৰি আছে আৰু ইয়াৰ কাৰণে ফাইল প্ৰস্তুত প্ৰায় হওঁ হৈছে ক'ব পাৰি হওঁ বুলি ক'ব পাৰি আৰু এইসমূহ বৰ্তমান আগন্তুক যি বিধানসভা আছে সেই বিধানসভাত উত্থাপন কৰিব আৰু উত্থাপন কৰাৰ লগে লগে তাত বাজেট ধৰিব আৰু বাজেট ধৰি তেওঁলোকক সমুদায় লোৱাৰ ব্যৱস্থা কৰিব লগতে কেৱল মই কলেজৰ কথাই ক'ব বিচৰা নাই ইয়াত হাইস্কুলৰ কথাও জড়িত হৈ পৰে হাইস্কুলসমূহৰ বৰ্তমান যি 626খন
সকলোৰে ফাইল বৰ্তমান প্ৰস্তুত হৈ আছে আৰু প্ৰস্তুত হোৱাৰ পিছত টিচাৰ টোটেল টিচাৰ্চ খিনি উলিয়াই থকা হৈছে টোটেল টিচাৰ্চ কিমানখিনি প্ৰভিঞ্চিয়েলাইজ হ'ব এই 2018ৰ সংশোধনী একমতে তেনেধৰণে এল পি আৰু ইউ পি ক্ষেত্ৰতো পোষ্টসমূহৰ টোটেল কাউণ্টিং চলি আছে আৰু ইয়াৰ কাৰণে বাজেটৰ কাৰণে প্ৰস্তুত হৈ উঠিছে ফাইলসমূহ তাৰপাছতে বাজেট ধৰাৰ পাছত ফাইনেন্সিয়েল অৰ্ডাৰ পোৱাৰ পাছত বিত্তমন্ত্ৰীৰ পৰা সেইসমূহ প্ৰভিঞ্চিয়েলাইজৰ কাৰণে আৰম্ভ কৰিব আৰু সমুদায় 15 আগষ্টৰ আশে পাশে 15 আগষ্টৰ আগে পিছে আগতে হ'ব খুব সম্ভৱ আগত হ'ব পিছলৈ নাযায় 15 আগষ্টৰ আগত শিক্ষামন্ত্ৰী ডাঙৰীয়াই নিজেও উল্লেখ কৰিছে 15 আগষ্টৰ ভিতৰত তেওঁলোকক এপইণ্টমেণ্ট দিয়াৰ ব্যৱস্থা কৰিব ভিডিঅ'টো ইমানে আছিলে যদি চাই ভাল পালে এটা শ্বেয়াৰ কৰিব আৰু লাইক কৰিবলৈ নাপাহৰিব পুনৰ কলেজকেইখনৰ মই দেখুৱাই দিছোঁ স্ক্ৰীণত এবাৰ চাই ল'ব হয় এইখন 30 নম্বৰ কলেজ পূব বনগছৰ কামৰূপ